নমস্কাৰ, আমি বৰ্তমান পানীমুৰত আছোঁ, কাৰ্বি আংলং। ডিমা হাছা না, এইটো ডিমা হাছা হয়। ইয়াৰে পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। মোৰ বন্ধু সঞ্জীৱ বৈশ্য, কেনেকুৱা লাগিছে? ভালে লাগিছে, ভালে লাগিছে না। ইমান সুন্দৰ পৰিৱেশ এটা আপোনালোকে চাওকচোন, উপভোগ কৰকচোন, কেনেকুৱা লাগে জনাব কমেণ্ট বক্সত। ভাল লাগে, লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ৱাটাৰফল চাওক, পানী মূৰত চাওকচো। আপোনালোকো আহক এবাৰ পিকনিক খাবলৈ। চাওকচো আপোনালোকে ইমান সুন্দৰ। কেনেকুৱা লাগিছে আপোনাৰ আহি ইয়াত? খুব ভাল। কেনেকুৱা লাগিলে ইয়াত আহি? বহুত ভাল লাগিল, মানে আজিলৈ বহুত চালোঁ জলপ্ৰপাত। এইটো অসমৰ মানে অদ্বিতীয় জলপ্ৰপাত, মানে এইটো বেষ্ট এতিয়ালৈ যিমান চালোঁ, ইয়াতকৈ ভাল আমি দেখা নাই। ৰাস্তা খুব বেয়া, সেইকাৰণে মানুহ কম আহে। অহা দুই তিনি বছৰত এইখিনি ঠিক হৈ যাব আৰু আশা কৰোঁ অহা দুবছৰমানত মানুহ ভৰপূৰ হ'ব। চলা গায়ে কাৰ খে তুমি মুখে ৰিচেণ্টলি দিয়ে ফেৰে দিয়ে ধুনীয়া খেলি ৰিচেণ্টলি বন্দী ৰাখি।